স্বাগতম বন্ধুসকল, আজি মই এই ভিডিঅ'টোত আলোচনা কৰিম অসম টেট 2019 চনৰ লেংগুৱেজ ওৱানৰ পৰা মষ্ট ইম্পৰ্টেণ্ট কমন কুৱেশ্যন 10টা বাছি উলিয়াইছোঁ আৰু এই প্ৰশ্নকেইটা 99% কমন হয়। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন নম্বৰ 1, জোনাকীৰ প্ৰথম সংখ্যাত প্ৰকাশ পোৱা কবিতাৰটো হ'ল? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথম অপশ্যনটো হৈছে প্ৰতিমা, ভন কুঁৱৰী, বিনবৰাগী, হেন্দু। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল খ, ভন কুঁৱৰী। 2 নম্বৰ প্ৰশ্নটো হ'ল, প্ৰতিমাখন সৰু কিন্তু নিবাচ সোণৰ, এই মন্তব্যটো কোনে দিছিল? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল চন্দ্ৰকুমাৰ আগৰৱালা, হেম বৰুৱা, লক্ষ্মীনাথ বেজবৰুৱা, ডক্টৰ নিৰ্মল কুমাৰ বৰদলৈ। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল গ নম্বৰ, লক্ষ্মীনাথ বেজবৰুৱা। 3 নম্বৰ প্ৰশ্নটো হ'ল, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ প্ৰথম ভ্ৰাম্যমান মঞ্চৰ নাটকখন হ'ল? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল জন্মভূমি, দ্বিতীয়টো হ'ল নীলকণ্ঠ, গ নম্বৰটো হ'ল ৰামধেনু, ঘ নম্বৰটো হ'ল গধূলি। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল ঘ নম্বৰ, ৰামধেনু। 4 নম্বৰ প্ৰশ্নটো হ'ল, ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈৰ ৰচিত প্ৰথম কবিতা পুথিখনৰ নাম হ'ল? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল বন ফৰিঙ্গৰ ৰং, খ নম্বৰটো হ'ল দিনৰ পিছত দিন, ঘ নম্বৰটো হ'ল অন্তৰংগ, ঘ নম্বৰটো হ'ল সুদীৰ্ঘ দিন আৰু ঋতু। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল খ নম্বৰ, বন ফৰিঙ্গৰ ৰং। 5 নম্বৰ প্ৰশ্নটো হ'ল, ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈয়ে কোনখন গ্ৰন্থৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰে? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল অন্তৰংগ, খ নম্বৰটো হ'ল সুদীৰ্ঘ দিন আৰু ঋতু, ঘ নম্বৰটো হ'ল সমীপেহু, ঘ নম্বৰটো হ'ল দিনৰ পিছত দিন। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল খ নম্বৰ, সুদীৰ্ঘ দিন আৰু ঋতু। 6 নম্বৰ প্ৰশ্নটো হ'ল, সাগৰ দীক্ষিচা গ্ৰন্থখন কাৰ ৰচনা? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল হেম বৰুৱা, লক্ষ্মীনাথ বেজবৰুৱা, ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ, ঘ নম্বৰটো হ'ল ভৱেন্দ্ৰনাথ শইকীয়া। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল খ নম্বৰ, হেম বৰুৱা। 7 নম্বৰ প্ৰশ্নটো হ'ল, তলৰ কোনখন গ্ৰন্থ মাধৱ কন্দলী ৰচনা নহয় বুলি সন্দেহ হয়? খ নম্বৰটো হ'ল দেৱজিত, খ নম্বৰটো হ'ল ৰামায়ণ, ঘ নম্বৰটো হ'ল তাম্ৰ ধ্বজ যুদ্ধ, ঘ নম্বৰটো হ'ল ৰাজকাব্য। ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ল খ নম্বৰ, দেৱজিত। 8 নম্বৰ প্ৰশ্নটো হ'ল, ভাগৱত গ্ৰন্থ শংকৰদেৱৰ কোন শ্ৰেণীৰ ৰচনা বুলি ধৰিব পাৰি? চাৰিটা অপশ্যন দিয়া হৈছে। প্ৰথমটো হ'ল অনুবাদমূলক, দ্বিতীয়টো হৈছে নাট, তৃতীয়টো হৈছে প্ৰতিমা, তৃতীয়টো হৈছে গীত। ইয়াৰ শুদ্ধ আঞ্চাৰটো হৈছে ক নম্বৰ, অনুবাদমূলক।